নমস্কাৰ সকলোকে এক্সিয়া আইএছ একাডেমিলৈ স্বাগতম জনাইছোঁ ধাৰাবাহিকতা অব্যাহত ৰাখি আজিও আমি আপোনালোকৰ ওচৰলৈ নিউজপেপাৰ এনালাইচিছটো লৈ আহিছোঁ চাওঁ আহক আহিবলগীয়া এপিএসসি কাৰণে কোনকিটা নিউজ আজি নিউজপেপাৰত ইম্পৰ্টেণ্ট আছে সো বিফোৰ উই লঞ্চ আমি আপোনালোকক পুনৰবাৰ জনাব বিচাৰিছোঁ যে এক্সিয়া আইএছ একাডেমিৰ তৰফৰ পৰা আহিবলগীয়া এপিএসসি ফাউণ্ডেশ্যনেল এজ ৱেল এজ ক্ৰেছ কোৰ্চ প্ৰভাইড কৰি থকা হৈছে ফৰ ইয়ৰ প্ৰিলিমছ এজ ৱেল এজ মেইনছ সো কোৰ্স ফিচাৰ্সখিনি দেখুৱাই দিয়া হৈছে আমাৰ ডিসপ্লেত হয়তো নিশ্চয় ওলাইছে আপোনালোকৰ আৰু ইয়াৰ ৰিগাৰ্ডিং যদি আপোনালোকৰ যিকোনো ধৰণৰ কথা সুধিবলগীয়া থাকে আমাৰ তলৰ নম্বৰ যোগাযোগ কৰিব ধন্যবাদ প্ৰথম আৰ্টিকলটো আমাৰ আছে দ্য ৱৰ্ল্ড মাচ লাইক দ্য 1930s এইটো এনেকুৱা ধৰণৰ আৰ্টিকলটা আগতেও আহিছিলে কাৰণ কি 1930sত যেনেকুৱা ধৰণৰ ধৰি লওক ইকনমিক স্লো ডাউন আছিলে গ্লোবেলি ঠিক ইণ্ডিয়ান ৰিজিমছ হয়নে নহয় সো গতিকে ইয়াত ফিচাৰ্ছখিনি কি আছিলে যে 1930sত মেইন ফিচাৰ্ছ আছিলে যে অথৰিটিয়ান কিছুমান ৰিজিমছ ৰাইজ হৈছিলে ফৰ এক্সাম্পল ইণ্ডাছ মেইন ফিচাৰ্ছ আছিলে যে অথৰিটিয়ান কিছুমান ৰিজিমছ ৰাইজ হৈছিলে ফৰ এক্সাম্পল ইণ্ডাছ জাপান ইন দ্য সোভিয়েট ইউনিয়ন হিটলাৰ ইন দ্য জাৰ্মানী এণ্ড ইটালী মুছলিনী ঠিক তেনেকৈ ইকনমিক স্লো ডাউন হৈছিলে আমি গম পাইছোঁ 1929ৰ গ্ৰেট ইকনমিক ডিপ্ৰেশ্যন হৈছিলে হয়নে নহয় মানে ইট ইজ এন ইম্পেক্ট অফ ৱৰ্ল্ড ৱাৰ ওৱান ঠিক তেনেকৈ ৰিজনেল কনফ্লিক্টছ এছকালেটিং ইনটু গ্লোবেল থ্ৰেটছ সো গতিকে সেইখিনি বস্তু আমাৰ আজিৰ দিনতো সেইটো কি দেখিছোঁ আমি তাৰ এটা পেৰেলেল পিকচাৰ এখন দেখা পাইছে ঠিক তেনেকৈ ৱেপনাইজেশ্যন অফ আইডিঅলজি সো গতিকে এইখিনি বস্তু আমাক কোৱা গৈছিলে যে আইডিঅলজি এজ এ আমি আইডিঅলজিটোকে এটা ৱেপন বুলি ইউজ কৰিছোঁ ঠিক আছে সো গতিকে কি ডিফাৰেঞ্চেছ বিটুইন 1930s এণ্ড 2025 সো গতিকে আজিৰ দিনত কি কেনেকুৱা ধৰণৰ ধৰি লওক ডিফাৰেঞ্চেছ আছে ফাণ্ডামেণ্টেল ডিফাৰেঞ্চেছ আছে সেইখিনি বস্তু কোৱা গৈছে ঠিক তেনেকৈ ক্লাইমেট চেঞ্জ এণ্ড এক্সট্ৰিম এক্সিষ্টেঞ্চিয়েল ক্ৰাইচিছ সো গতিকে এনেকুৱা এটা বস্তু ইন 1930sত হয়তো নাছিলে ঠিক আছে যে কোনো ধৰণৰ তেনেকুৱা ধৰি লওক ক্লাইমেট চেঞ্জ ৰিগাৰ্ডিং তেনেকুৱা ধৰণৰ বস্তু নাছিলে সো গতিকে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ নিচিনা ডিছৰাপশ্যন নাছিলে সো গতিকে এইখিনি বস্তু অকণমান কণ্ট্ৰাডিক্টৰী হয় সো গতিকে পলিটিকেল আউটকামছ এণ্ড চিনেৰিঅ'ছখিনি দেখুৱাইছে এই নিউ ৱৰ্ল্ড ৱাৰ অ'কে সো গতিকে ৱৰ্ষ্ট কেছ চিনেৰিঅ' সো গতিকে একদম ৱৰ্ষ্ট কেছ চিনেৰিঅ'টো এইটো হ'ব পাৰে এই মেনেজ কোল্ড ৱাৰ ষ্টেগনেশ্যন চিনেৰিঅ' আৰু এই নিউ গ্ল'বেল অৰ্ডাৰ অপটিমিষ্টিক চিনেৰিঅ' সো গতিকে আমি যদি তিনিটা এক্সট্ৰিম কেছেছত যদি আমি চাওঁ যে একদম ৱৰ্ষ্ট কেছটো যে ৱৰ্ল্ড ৱাৰ হ'ব পাৰে যদি আমি ষ্টেগনেশ্যন নিউট্ৰেল এটা পইণ্টত চাওঁ যে আকৌ কোল্ড ৱাৰ ৰিইমাৰ্জ হ'ব পাৰে ঠিক তেনেকৈ আমি যেতিয়া এটা অপটিমিষ্টিক চিনেৰিঅ'ত চাওঁ তেতিয়া আমি দেখিম যে এটা নতুন গ্ল'বেল অৰ্ডাৰ আহি আছে ঠিক আছে ইন দিছ জাংচন অফ হিষ্ট্ৰী সো গতিকে এইখিনি বস্তু আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় আপুনি গোটেই বস্তুটো এনালাইটিকেলি আমি চালোঁ অ'কে সো গতিকে আমি নেক্সট আৰ্টিকলটো চাওঁ যে অলৰেডি এণ্ড 19 months সো গতিকে এ লিডাৰ এণ্ড 19 months অ'কে সো গতিকে আমি এইটো চাইছোঁ যে লাল বাহাদুৰ শাস্ত্ৰীজ 19-month tenure a transformative period in Indian history so ইয়াত কোৱা গৈছে যে যেটো state reorganization হওক বা আমাৰ যেটো consolidation of Indian Union so তাৰ লাল বাহাদুৰ শাস্ত্ৰী সাংঘাতিক ধৰণৰ ইম্পৰ্টেন্স আছে 19 মাহ তেওঁ চৰকাৰত আছিলে তথাপিতো এই 19 মাহত তেওঁ ফান্ডামেন্টেল যেটো আমাৰ ইউনিটি আৰু যেটো পলিটিক্যাল ইউনিটি সেইটো এষ্টাব্লিছ কৰি থৈ গৈছিলে so গতিকে শাস্ত্ৰীজ ৱাৰ লিডাৰশ্বিপ ডিফাইং দ্য অডছ সেইটো ইম্পৰ্টেন্ট হয় So the 1965 war from the Kutch to Lahore ঠিক তেনেকৈ strategic and diplomatic victory so গতিকে অপাৰেশ্যন গ্ৰেণ্ড স্ল্যাম কি আছিলে টাস্কেন এগ্ৰিমেণ্টখনৰ কথা কৈছিলে so গতিকে শাস্ত্ৰীজ এগ্ৰিকালচাৰেল এণ্ড ইকনমিক ভিজন so গতিকে লাল বাহাদুৰ শাস্ত্ৰী সেইখন সময়ত মানে এটা ডিফিকাল্ট টাইমত তেওঁ কি আছিলে এটা প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া কেলে কাৰণ কি জৱাহৰলাল নেহৰু ৰিচেণ্টলি ডিমাইজ হৈছে ঠিক তেনেকৈ হি বিকাম দ্য নিউ প্ৰাইম মিনিষ্টাৰ আৰু তেতিয়া ধৰণত কি আছিলে যে সাডেনলি এ ৱাৰ হেজ বিন ব্ৰক আউট বিটুইন ইণ্ডিয়া এণ্ড পাকিস্তান সো গতিকে তেখেতে যিটো ধৰি লওক এবল লিডাৰশ্বিপ আছিলে ডিউৰিং দ্যাট 19th month tenure সো গতিকে সেইখিনি বস্তু বহুত ইম্পৰ্টেণ্ট হয় ঠিক আছে সো গতিকে শাস্ত্ৰীজ এগ্ৰিকালচাৰ এণ্ড ইকনমিক ভিজন জয় জৱান জয় কিষাণ সেইটো কথা কোৱা গৈছিলে হয়নে নহয় ঠিক তেনেকৈ গ্ৰীণ ৰিভলিউশ্যনৰ ওপৰত তেওঁ কি কৈছিলে তেতিয়া দিনতে সেইখিনি কথা কোৱা গৈছিলে সো গতিকে এই যিটো টেগ লাইন জয় জৱান জয় কিষাণ সেই টেগ লাইনটো আমি ইউজ কৰিব লাগিব ঠিক আছে সো গতিকে এইটো ইম্পৰ্টেণ্ট হয় সো আমি গম পাইছোঁ যে এখন দেশৰ প্ৰগতিৰ কাৰণে মানে ফাৰ্মাৰ্ছ এণ্ড দ্য ৱেলফেয়াৰ অফ দ্য ছ'লজাৰ্ছ সেই দুটা একদম ফাণ্ডামেণ্টেলি ইম্পৰ্টেণ্ট হয় ঠিক আছে কাৰণ কি ছ'লজাৰ্ছখিনি দে আৰ ৰেছপনচিবল টু মেইনটেইন দ্য ইণ্টিগ্ৰিটি অফ দ্যাট নেশ্যন unity and integrity in nation আৰু ফাৰ্মাৰ্ছ খিনি ৰোলটো হৈছে যে দে আৰ দ্য বেকবোন অফ দ্য ইণ্ডিয়ান ইকনমি কাৰণ কি ইণ্ডিয়ান ইকনমিটো ৰুৰেল বেছড হয় নহয় সো আজিৰ দিনতো আমি দেখিছোঁ যে 48% অফ আৱাৰ লেবাৰ ফ'ৰ্চ আৰ বিং এংগেজ ইন এগ্ৰিকালচাৰ
সো গতিকে লাল বাহাদুৰ শাস্ত্ৰীৰ যিটো এটা ভিজন আছিলে সেই ভিজনটো আজিৰ দিনতো ৰেলিভেন্স আছে সেইখিনি কথাকে এই আৰ্টিকলটোত পুনৰবাৰ কোৱা গৈছে যদিও ব্ৰিফ আছিলে তথাপিতো সেইটো এটা লং লাষ্টিং ইম্পেক্ট আছে তাৰ সো গতিকে টাস্কেন কন্ট্ৰভাৰ্চিটো কি আছিলে তেখেতৰ মিষ্ট্ৰিয়াছ ডেথটো কথা কোৱা গৈছে ঠিক তেনেকৈ হোৱাই শাস্ত্ৰী ইজ অভাৰশ্বেডোড সো গতিকে আজিৰ দিনৰ লাল বাহাদুৰ শাস্ত্ৰী কথা বহুত বেছি মানে পাব্লিক ডমেইনত বা পাব্লিক ডিছকোৰ্ছত নাই সো গতিকে তাৰ কাৰণটো কি আছিলে সেইটো কথাও কোৱা গৈছে আৰু এই মানুহজন এথিকেলি যদি আমি চাওঁ ন এই মানুহজনৰ নিচিনা মানে সৎ মানুহ আজিলৈকে ধৰি লওক আমাৰ প্ৰাইম মিনিষ্টাৰ হিচাপে আমি পোৱা নাই হয়নে নহয় যে তেওঁ যেতিয়া ৰেল মন্ত্ৰী আছিলে ডিউৰিং জৱাহৰলাল নেহৰুজ কেবিনেট তেতিয়া এটা ৰেল দুৰ্ঘটনা হওঁতে তেওঁ ৰিজাইন দিব খুজিছিলে হয়নে নহয় সো গতিকে ইমান অনেষ্ট মানুহ যিটো ধৰি লওক যিটো অনেষ্টি তেওঁ দেখুৱাইছিলে while he is occupying a key political position so hetu khub mane remarkable hoy aru he bostu to ami hoday ki likhu je kanke ami ethics of paper khona hoday example likhibo lage so gotike tenukwa dhonor jodi integrity probity dedication to the public service ei bilakor jodi udaharon likhibo lage hoy le lal bahadur shastri is one of the contender mane thik ase so gotike ami hetu bostu pahoile no hobo so gotike forgotten architect of modern India ঠিক আছে সো গতিকে তেওঁৰ কথা আমি চিন্তা কৰিব লাগিব ওকে মনত ৰাখিব লাগিব নেক্সট আৰ্টিকলটো ইজ যে social stock exchange yet to gain traction ওকে সো গতিকে social stock exchange কি আছে যে আমি সোসাইটি ডেভেলপমেন্টৰ কাৰণে আমাৰ কি হৈছে যে স্টক এক্সচেঞ্জ এখন বনাব ইয়াত এটো ইম্পৰ্টেন্ট হয় ঠিক আছে সো ইন্ট্ৰোডাকশন এন্ড ডেফিনিশন এন্ড কনসেপ্ট যে social stock exchange is a platform that allows not for profit NGO বা not for profit organizations and social enterprises to raise funds ঠিক আছে from the investors who wish to contribute towards social issue so গতিকে এতিয়া আমি গম পাইছো যে corporate social responsibility বুলি এটা বস্তু এটা আছে so গতিকে এটা কি হৈছে যে বহুত ব্ল্যাক NGO বা civil society হক বা not for profit মানে organization হক তেওঁলোকৰ এটা ডাঙৰ ইস্যু হৈছে যে they are lack of funds তেওঁলোকৰ ওচৰত ক্ৰেডিট নাই তেওঁলোকৰ ওচৰত পইচা নাই তো গতিকে তেওঁলোকে হেকানে নিজৰ যিটো ইনিশিয়েটিভ আছে বা এনডিএভৰ আছে তেওঁলোকৰ যিটো প্ৰচেষ্টা এই প্ৰচেষ্টাটো ধৰিলক লাৰ্জ স্কেলত তেওঁলোকে এক্সিকিউট কৰিব নোৱাৰে বা এক্সপান্ড কৰিব নোৱাৰে কাৰণ কি তেওঁলোকৰ ওচৰত পইচা নাই ফৰ এক্সাম্পল যেনিবা আমি দেখিছো যে ফ্লাডৰ সময় যিবা মানুহক কি দিছে ভাল ফুড দিছে বা বস্ত্ৰ দিছে বা ক্লথিং দিছে কিন্তু আমি দেখিছো যে অসমত ইমানখিনি মানুহ ফ্লাড এফেক্টেড হয় গুটিখিনি মানুহকে এনজিও খিনিয়ে কি কৰিব পৰা নাই এই ধৰিলক কাপোৰ কানি বা খাদ্য যোগান ধৰিব পৰা নাই তাৰ এটা মেইন কাৰণ হৈছে যে লেক অফ ফান্ড হনে নহয় তেওঁলোকক ধৰিলক কোনো বেংকে ক্ৰেডিট নিদিয়ে কাৰণ কি এটো এটা প্ৰফিট অৰ্গানাইজেচন নহয় সো বেংকে যদি মানে পইচা দিবলৈ হয় তেতিয়ালে বেংকে খুদিব নহয় এই যে ষ্টেটাস চাব নহয় আপোনালোকৰ ৰিটাৰ্ণ কিমান প্ৰফিট কিমান সো গতিকে তেওঁলোকে পইচাটো ক'ব পাব সো গতিকে এই পইচাটো যোগান ধৰিবৰ কাৰণে ক্ৰেডিট এভেইলেবিলিটি কাৰণে সোশ্যাল ষ্টক এক্সচেঞ্জ বুলি এটা বস্তু এটা ওলাইছে যিটো বস্তুত কি কৰিব যে যিখিনি আমাৰ মানে যিখিনি মানুহ ইন্টাৰেস্টেড হয় যে তেওঁলোকে সোশ্যাল কজৰ কাৰণে পইচা ডোনেট কৰিব বিচাৰে ফৰ এক্সাম্পল বিল এণ্ড মিলিন্ডা গেটছ ফাউণ্ডেশ্যন ঠিক তেনেকৈ টাটা ট্ৰাষ্ট ঠিক তেনেকৈ আমাৰ ধৰিলক বেলেগ ধৰণৰ কি আছে এনেকুৱা ধৰণৰ কৰ্পোৰেট সোশ্যাল ৰেসপন্সিবিলিটিজ আছে সো গতিকে এই ফাণ্ডবিলাক কি হ'ব তাত এটা সেই এক্সচেঞ্জখনত কি হ'ব ইনভেস্ট কৰিব আৰু তেওঁলোকে কি কৰিব সেই সোশ্যাল কজৰ কাৰণে সেই ফাণ্ডটো ইউটিলাইজ কৰিব সো গতিকে তেতিয়া কি হ'ব যে আমাৰ যিমানখিনি এতিয়া আমি কি দেখিছো যে গভৰ্নমেণ্টে ওয়েলফেয়াৰ স্কিম আয়োজন কৰিছে কিন্তু সেইখিনি ধৰিলক পেনিট্ৰেচনটো হক বা তেওঁলোকৰ যিটো ধৰিলক এক্সপানশন হক সেইটো সকলো মানুহকে সাঙুৰি ল'ব পৰা নাই সো গতিকে এটা ৰিজাল্টটো কি ওলাইছে যে ইনক্লুসিভ ডেভেলপমেন্ট হোৱা নাই so গতিকে ওভাৰঅল লাইফ যিটো আছে কোৱালিটি অফ লাইফ অফ দা ইন্ডিভিজুৱেলছ মানে পোৰেষ্ট অফ দা পোৰ তেওঁলোকক আমাৰ বিকাশ হোৱাটো দেখা নাই সো ইয়াতে এতিয়া ৰোলটো আহি গ'ল যে সিভিল সোসাইটি বা আমাৰ এনজিওছ খিনি কিন্তু এনজিও খিনি কৰিবৰ কাৰণে তেওঁলোকৰ কাম কৰিবৰ কাৰণে আমাক ফান্ড এভেইলেবল লাগিব আৰু সেই ফান্ডটো যোগাৰ কৰিবৰ কাৰণে আমাৰ এটো এটা সলিউশন হয় সো গতিকে আপোনালোকে এইটো বস্তু লিখিব ঠিক আছে সোশ্যাল ষ্টক এক্সচেঞ্জ সো গতিকে অৰ্গানাইজেচনটো ৰিভলিউশন কেনেকৈ হৈছে অৰিজিন কোড হৈছিলে ইয়াত কানাডা ইউকে মানে আমি কি কৰিব লাগিব উদাহৰণ দিব লাগিব যে হেতু বেলেগ দেশত আছে সো গতিকে আমাৰ দেশত কিয় নাই সো গতিকে আমি এনশিয়েন্ট পিৰিয়ডৰ পৰা দি চাওঁ তেনেকুৱা ধৰণৰ কিলা আমি দেখিম ঠিক তেনেকৈ কনটেক্সটো আমি চাইছো এটা ইন্টাৰনেশ্যনেল নেশ্যনেল এণ্ড ৰিজনেল সো গতিকে গোটেইকেইটা কনটেক্সটতে আমি বস্তুখিনি চোৱা গৈছে ওকে সো গতিকে লিগেল ডাইমেনশন খিনি আমি চাইছো যে সেবি আন্ডাৰত আহিব লাগিব ইয়াত কোম্পানিজ এক্ট 2013 আন্ডাৰত ৰেগুলেট কৰিব লাগিব নহলে ইয়াত কোনে ইনভেস্ট কৰিব কৰাপচনৰ মানিখিনি ধৰিলক ইয়াত ফান্ড ফ্লো হ'ব পাৰে সো গতিকে সেইখিনি বস্তু আমি চাব লাগিব ইয়াত প্ৰ'জ এণ্ড কনছ আছে এথিকেল ডাইমেনশনটা আছে যে ট্ৰান্সপাৰেন্সি আৰু একাউন্টেবিলিটি এনশিওৰ কৰিব লাগিব ফিলান্থ্ৰপি ভাৰ্সেস প্ৰফিট ফিলান্থ্ৰপি মানে হৈছে মানুহক আমি সহায় কৰিবৰ কাৰণে এটা কি কৈছো মানে এটো এটা প্ৰয়াস কৈছো কিন্তু প্ৰফিট হৈছে যে আৰ্নিং
ৰিটাৰ্ণছ চ' গতিকে ডনৰ ট্ৰাষ্ট চ' গতিকে সেইখিনি বস্তু ইম্পৰ্টেণ্ট হয় যে ডনৰে ট্ৰাষ্টটো কৰিব লাগিব যে এই অৰ্গেনাইজেশ্যনটো ফৰ এক্সাম্পল ফৰ চে টাটা ট্ৰাষ্ট চ' গতিকে এতিয়া টাটাক বোলে আমি যদি পইচা দিওঁ টাটা ট্ৰাষ্টত তেতিয়াহ'লে সেইখিনি বস্তু মানুহৰ কল্যাণৰ কাৰণে ইউজ হয় দে আৰ নট বিং ডাইভাৰ্টেড টু দ্য আদাৰ ভেঞ্চাৰ্ছ অফ টাটা চ' গতিকে সেইটো বস্তু আমি কি কৰিব লাগিব সেইটো এনচিঅ'ৰ হ'ব লাগিব পলিটিকেল ডাইমেনশ্যনটো আমি চাইছোঁ ইকনমিক ডাইমেনশ্যন ছ'চিয়েল ডাইমেনশ্যন ইয়াতে আমি GS পেপাৰ 1ত আমি এইটো খুব ভালকৈ লিখিব পাৰিম ঠিক আছে চ' গতিকে এইটো খুব ইম্পৰ্টেণ্ট হয় ঠিক আছে ট্ৰিটিজ কনভেনশ্যন এণ্ড এগ্ৰিমেণ্ট কি আছে কমিটি কি ৰিকমেণ্ডেশ্যন আছে সেইখিনি আমি চাইছোঁ নেক্সট যদি আমি মডেল আনচাৰ এটা চাইছোঁ প্ৰিলিমছ বেছড আৰু ঠিক তেনেকৈ মেইনছ কুৱেশ্যন এটাও আমি এড্ৰেছ কৰিছোঁ অ'কে চ' লেটছ মুভ হেড চ' নতুনকৈ যিটো আমাৰ আৰ্টিকল আছে সেইটো আমি কি দিছোঁ যে বৰ্ড অফ ব্ৰিক্স NDB discuss membership expansion. So, new development bank hok. So, board of directors of new development bank ama ki koise je BRICS or jitu mane expansion of BRICS ta upor ki koise ami kotha padisu. Ami gom paisu je BRICS is now being expanded. Hone no. So, yata ami dekhisu je expansion hoise aru yata ki ase ami dekhisu je bahut bu country akot holo for example Argentina teloke agote etu promise koisile je ahim beli kintu etia withdraw koise. So, ekhini bostu ami sabo laibo. Thik teneke ব্ৰিক্সৰ এক্সপানশ্যনৰ পৰা এইটো গম পাইছে যে লাৰ্জাৰ যিখিনি ধৰি লওক আমাৰ যিখিনি সাউথ কোলাবৰেশ্যন হয় চ' গতিকে সেইটো বস্তু আৰু অলপ বুষ্ট হৈছে চ' গতিকে কাৰেণ্ট এক্সপানশ্যন যদি আমি চাওঁ দেখিছোঁ যে বাংলাদেশ ইজিপ্ট UAE এণ্ড ইউৰুগে এটা পাৰ্ট অফ ইট ঠিক তেনেকৈ চাউদি আৰবিয়াও কনচিডাৰ কৰি থোৱা আছে ঠিক আছে আৰ্জেণ্টিনাই কিন্তু সেইটো ডিক্লাইন কৰিছে চ' কি চেলেঞ্জেছ আছে ঠিক তেনেকৈ নিউ ডেভেলপমেণ্ট বেংকছৰ এক্সপাণ্ডিং ফাইনেন্সিয়েল ষ্ট্ৰেটেজিটো কি হয় আৰু ৰিচেণ্টলি আফটাৰ দ্য কামিং অফ দ্য ট্ৰাম্প চ' এই যিখিনি ধৰি লওক মাল্টিলেটাৰেল অৰ্গেনাইজেশ্যন আছে ন তেওঁলোকৰ ৰোলটো খুব ইম্পৰ্টেণ্ট হৈ পৰিছে ঠিক আছে চ' গতিকে ইয়াত থ্ৰেট এটাও আহিছে ঠিক আছে চ' গতিকে ব্ৰাজিলৰ ওপৰত কি ইম্পেক্ট পৰিছিলে ঠিক তেনেকৈ ষ্ট্ৰেটেজিক কনচিডাৰেশ্যনছ কি আছে ফিউচাৰ আউটলুকটো আমি চাইছোঁ যে নিউ ডেভেলপমেণ্ট বেংক ডেট ইজ বিন ৰেইজড বাই দ্য ব্ৰিক্স কাণ্ট্ৰিজ to fund those countries and it is an alternative to the US dominated financial international organizations for example IMF and World Bank হনে নহয় so গতিকে হেখিনি বস্তু আমি জানিব লাগিব ওকে so গতিকে প্ৰিলিমছ টপিক কি আছে হেখিনি আমি চাইছো ঠিক তেনেকৈ আমি conceptual explanation of key terms আমি চাইছো আৰু টাইম স্পেসিফিক ডাইমেনশনস কিনি আমি চাইছো যে এনশিয়েন্ট ইন্ডিয়াত কিনেকুৱা হৈছিলে মাল্টি ডাইমেনশনাল এনালাইসিস এটা চাইছো আৰু ইয়াত আমি নেসেসাৰি বস্তুখিনি প্ৰভাইড কৰা গৈছে ওকে সো লেটস মুভ ahead সো গতিকে হোৱাটস ড্ৰাইভিং আপ গোল্ড প্ৰাইসেস সো গতিকে গোল্ডৰ প্ৰাইসেসটো কিয় বাঢ়িছে সো গতিকে হেতু বস্তু আমি আজিৰ দিনত চাইছো ঠিক আছে সো গতিকে ইয়াত কালিও ধৰিল গোল্ডৰ ওপৰত আমাৰ কি আছিল এটা আৰ্টিকল আছিল সো গতিকে হেতু বস্তু কন্টিনিউ হৈ আছে ঠিক আছে সো গতিকে এটা কাৰেন্ট গোল্ড প্ৰাইসেস সাৰ্জ সো গতিকে কি হৈছে সাৰ্জ মানে বহা সো গতিকে হিস্টৰিকেল প্ৰাইস মুভমেন্ট প্যাটাৰ্নস তো আমি যদি চাইছো ফ্যাক্টৰস ড্ৰাইভিং দ্য কাৰেন্ট গোল্ড ৰেলি ওকে সো গতিকে কিহৰ কাৰণে বাঢ়িছে দ্য ট্ৰেডিশনেল মেক্ৰো ইকনমিক ফ্যাক্টৰস দ্য সেফ হেভেন ডিমান্ডস সো গতিকে গোল্ড ৰিমেইনছ এ হেজ এগেইনষ্ট দ্য গ্লোবাল আনসাৰ্টেনিটি আমি দেখিছো যে আফটাৰ দ্য কামিং অফ ট্ৰাম্প due to the launching of these two wars হনে ন সো গতিকে ৰাছিয়া ইউক্ৰেইন war হৈ আছে ইজৰাইল হামাস war হৈ আছে সো গতিকে ৰিজিম চেঞ্জ হৈছে ইন দ্য US পলিসি চেঞ্জ হৈছে জিওপলিটিক্যাল স্ট্ৰেটেজি চেঞ্জ হৈছে সো ইমানখিনি যদি চেঞ্জ হৈছে আনসাৰ্টেনিটি আছে তেতিয়াহলে কি হৈছে যে ষ্টক এক্সচেঞ্জো হওক বা আদাৰ যিবোৰ ইনভেষ্টমেন্ট এৰিয়া আছে সো সেই এৰিয়া বিলাকত ইম্প্যাক্ট পৰিব কিন্তু কথাটো হৈছে কি যে গোল্ডৰ প্ৰাইসটো সাংঘাতিকভাৱে ফ্লাকচুৱেট নহয় মানে সো গতিকে গোল্ড ইজ ৰিমেইনছ এ সেফ হেভেন্স where the fluctuations of its price remain stable ঠিক আছে সো গতিকে বহুত বেছি ফ্লাকচুৱেট কৰি নাথাকে সো যেতিয়া খুব বেয়া দিন আহে যেতিয়া খুব মানে আনসাৰ্টেনিটি আহে ইন গ্লোবাল মাৰ্কেট তেতিয়া সবে গোল্ডৰ ফালে যায় ঠিক আছে কাৰণ কি গোল্ডৰ প্ৰাইসটো বা গোল্ডৰ ডিমান্ডটো কেতিয়াও কি নহয় বহুত বেছি কমি নাযায় ঠিক আছে সো গতিকে হেকানে এতিয়া গোল্ডৰ কি হৈছে ডিমান্ড বাঢ়িছে বিকজ অফ দা আনসাৰ্টেনিটি ইন দা আদাৰ পাৰ্টস অফ দা capital market বুজি পাইছেনে সো গতিকে ইনফ্লেশন এন্ড ইন্টারেস্ট ৰেটস স্পেকুলেশনস কথা কোৱা গৈছে US ডলাৰ স্ট্ৰেংথেন প্যাৰাডক্স হেখিনি কোৱা কথা হৈছে যে আনলাইক past trends both the gold and the US dollar have strengthened সো আগতে এনেকুৱা আছিল যে যদি ডলাৰটো স্ট্ৰেংথেন হয় তেলে গোল্ডৰ প্ৰাইসটো কমি যায় আজি দিনত ডলাৰটো স্ট্ৰেংথেন হৈছে আৰু ইফালে গোল্ডৰ প্ৰাইসটো বাঢ়িছে সো গতিকে এনেকুৱা ধৰণৰ এটা বস্তু আমি আগতে দেখা নাছিলো ইট ইজ এ প্যাৰাডক্স ঠিক আছে সো গতিকে ডিমান্ড সাইড ডাইনামিক্সটো আমি চাইছো সেন্ট্রাল বেংকৰ পাৰচেজটো বাঢ়িছে জুয়েলাৰ ডিমান্ড বাঢ়িছে ঠিক তেনেকৈ US পলিসিস এন্ড জিওপলিটিক্যাল ৰিস্ক তোৰে হেখিনি বস্তু আমি চাইছো ঠিক তেনেকৈ ফিউচাৰ প্ৰজেকশনস আমি চাইছো যে সাস্টেইনেবিলিটি অফ দিস ৰেলি যে কিমান দিনলৈকে এটো বস্তু এনেকৈ থাকিব তাৰ এটা স্পেকুলেশন কৰা গৈছে
Okay, let's move ahead. So, we are navigating differences. So, we are India, New Zealand, and stand to benefit from the greater collaboration. So, we are Raisina dialogue. Kotha here kuago says recently in the Raisina dialogue, the New Zealand Prime Minister have been the chief guest. So, we are tell ahi say so India, New Zealand era ki hoise bilateral tholok negotiations hoise in different areas. So, we are yat ami saisu je bibhinno dimension ki prabhav poibo challenges ki ase diaspora politics ot ঠিক তেনেকে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টটো কিমানখিনি পচিবিলিটিজ আছে সেইখিনি বস্তু আমি চাইছোঁ ঠিক আছে ওকে So, policy recommendations, balancing strategic and trade interest. So, adopting a paradigm and pragmatic approach to free trade agreement. So, free trade agreement to a pragmatic choice hisabe lobole goise aru ami India dekhisu je free trade agreement ot mane pros and cons bahut ase. So, hekene ami khub mane cautiously navigate koribo laibo ami kan ki historically ami dekhisu je India jiman khini logot free trade agreement koise na besi bhag logote aji dinot trade deficit ot asu ami ঠিক আছে সো গতিকে এটু কাৰণে আমি নিজৰ ডমেষ্টিক মাৰ্কেটখন আমি অকমান সিকিউৰ কৰিব লাগিব ঠিক আছে সো ইকোনমিক ডাইমেনশনটো আমি দেখিছো legal and institutional framework relevant trades and agreements কি আছে okay so গতিকে upstream oil measures returns to Andamans and dig of offshore wells so গতিকে আন্দামান নিকোবৰত আমি কি দেখিছো যে আকো মাইনিং হ'বলৈ গৈ আছে বা ইয়াত মাইনিং এক্টিভিটিটোক আমি কি কৈছো reinforce koisu so gotike yat ami ki koisu je oilor tholok amar demand of the oil thik teneke amar jikhini energy security ase ekhini bostu important na thik teneke yar ago cons to sabo laibo je ami ocean khon pollute koibo no hone no thik teneke amar jitu tholok Andaman and Nicobar area ase tat jitu amar ecology and environment ase tak ami polluted koibo noim so gotike hekhini bostu amar yat ase thik teneke economic and strategic implications ki ho pai energy sector ki prabhav poibo local resistance ki ase bureaucratic ki challenges ase so like upstream midstream and downstream sector keneke prabhav poibo ami gutekhini kotha koa gase jeneke upstream sector dholok exploration and production ঠিক আছে midstream sector dholok he bostutu jeti ami explore korilu he bostutu ami transport koibo laibo hone no so transport and storage aru downstream sector hoise je oil tu jeti ami mati tolopa anim hetu crude oil hoi thakibo so he crude oil tu ami ki koibo laibo refine koibo laibo tetiha ami hetu petrol diesel belek parts ot ami bhag koibo paim so gotike ei goteikini bostu ami ki kole ensure kobo lebo je okol mining koile no hobo so gotike okol upstream sector to kotha bhabile no hobo the midstream as well as the downstream sector goteikita te yar prabhav ase ঠিক আছে ঠিক তেনেকে oil and gas exploration terminology খিনি আমি দেখাইছো prelims or perspective or energy security and government policies কি আছে ঠিক তেনেকে environmental and economic aspect so এটো খুব ইম্পর্টেন্ট হয় যে oil spill ho পায় so গতিকে ধৰক পানী তলপা oil টো উলিয়াইছে আৰু oil টো পটককে লিক হৈ গল so গতিকে oil টো পানীত এটা মিক্স নহয় so গতিকে এটা oil spill হৈ থাকিব so গতিকে তাৰ কাৰণে কি হ'ব তাৰ যিখিনি অক্সিজেন ডিমান্ড আছে হেখিনি কমি যাব পাৰে তাৰ যিটো ধৰক কম্পোজিশন আছে তাৰ যিখিনি বায়োডাইভাৰ্সিটি আছে হেখিনি এফেক্ট হ'ব পাৰে ঠিক আছে সানলাইট টো কমকে পৰিব পাৰে অক্সিজেন ডিমান্ড টো কমি যাব so গতিকে এখিনি পা ইম্প্যাক্ট পৰিব হনে না পলিউশন হ'ব এক্স্যাক্টলি so গতিকে ইয়াৰ কাৰণে আমাৰ ৰেসপন্স টো কি আছে যে যদি অইল স্পিল হয় হলে বায়ো ৰিমেডিয়েশন আছে মানে আমি কিছুমান ব্যাকটেৰিয়া তাক মেলি দিম আৰু সেই ফাংগাছ বা সেই ব্যাকটেৰিয়াখিনি সেই অইলখিনি কি কৰিবলে খাই পেলাব so গতিকে তাত মানে তেওঁলোকে ডিগ্ৰেড কৰি পেলাব ঠিক আছে যদি হেখিনি ইম্পৰ্টেন্ট হয় so গতিকে হেখিনি বস্তু আমি কি কৰিবলে মজুত ৰাখিব লাগিব কাৰণ কি অকল ধৰিলক আমি ইকোনমিক এস্পেক্টটো চালে নহব তাত পসিবল যিখিনি পটেনশিয়াল যিখিনি ধৰিলক environmental যিখিনি ধৰিলক কনসার্নস আছে হেখিনিকো আমি হাজু ৰাখিব লাগিব বুজি পাইছেনে so গতিকে কাৰ্বন ক্যাপচাৰ এন্ড ষ্টৰেজৰ কথা কোৱা গৈছে এনহান্স অইল ৰিকভাৰি পিক অইল প্ৰাইস বেঞ্চমাৰ্ক ঠিক আছে so গতিকে গ্লোবাল এনাৰ্জি ট্ৰেডস and trends কি আছে ইন্ডিয়াস রোল টু কি আছে এখিনি কোৱা গৈছে ওকে so গতিকে ইন্ডিয়ান এক্সপ্ৰেছত এটো এটা ধুনিয়া আৰ্টিকল আছে যে এই ব্ৰোকেন ওয়েলফেয়াৰ ষ্টেট so গতিকে ফ্ৰী বিজ প্ৰমিসড বাই নিয়াৰলি এভৰি পলিটিক্যাল পাৰ্টি শো এ ব্যাংক্রাপসি অফ আইডিয়াস so গতিকে এটো এটা ক্ৰিটিসাইজ কোৱা গৈছে যে কেনেকে আমি কি কৈছো যে ফ্ৰী বিজৰ নামত মানুহখিনিক ধৰিলক পলিটিক্যালি আমি মোটিভেট কৰি আছো কিন্তু ইয়াত ধৰিলক কোৰ যিখিনি ইকোনমিক বা কোৰ যিখিনি ওয়েলফেয়াৰ লাগে বা ৰিফৰ্মছ লাগে সেই ৰিফৰ্মছখিনি আমি এতিয়াও কৰা নাই ঠিক আছে so গতিকে ইয়াত কনস্টিটিউশনাল লিগ্যাল পার্সপেক্টিভ কি আছে যে ওয়েলফেয়াৰ স্কিমখিনি আমাক কোনগিটা আৰ্টিকলৰ থ্ৰুৱেদি আমাক প্ৰমোট কৰিছে
এতিয়া ধৰি লওক গভৰ্ণমেণ্টে ৱেলফেয়াৰ কৰিছে এইটো আনকনষ্টিটিউচনেল নহয় কাৰণ কি ডাইৰেক্টিভ ষ্টেট অফ ষ্টেট পলিচিত ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচিত DPSPত এইবোৰ কেটেগৰিকেলি পোৱা গৈছে গতিকে সেইখিনি বস্তু আমি দিছোঁ আৰ্টিকেল 38 39 49 41 43 47 আৰু 46 টো আছে গতিকে এইখিনি বস্তু আমাৰ কি আছে constitutionally provided ইয়াত কিছুমান ধৰি লওক পিছলে আমাৰ কিছুমান statutory ordersও আছে গতিকে ইকনমিক পাৰ্সপেক্টিভ কি আছে ঠিক তেনেকৈ পলিটিক্যাল এণ্ড গভৰ্নেন্স পাৰ্সপেক্টিভটো কি আছে এথিক্যাল পাৰ্সপেক্টিভটো কি আছে আমি গোটেইখিনি চাইছো সো ট্ৰিটিজ এণ্ড কনভেনচন খিনি কি আছে ৰিলেটেড টু দিস আৰু UPSC লেভেলত আমি এটা কোৱেশ্চন ইয়াত ডিসকাস কৰিছো সো লেটস মুভ ahead সো why X has challenged government's use of section 79 of the IT Act okay so আমি গম পাইছো যে Twitter has been changed to X so গতিকে এতিয়া তাত কোৱা গৈছে যে certain rules of certain provisions sections of IT Act 2000 for example 79(3)(b so গতিকে হেতু কি কৈছে যে it raising some issues related to that so গতিকে ইয়াত challenges posed by the AI generated content so গতিকে হেখিনি বস্তু কোৱা গৈছে judicial precedents especially in the Shreya Singhal case jitu ase so hetu important hoy so yet multi dimensional analysis ta disu je code kenake ki dholok affected hoise yat dholok political angle to je sautile article 19(1)a that freedom of speech and expression or kotha koa goise kintu hetu bostu balance koise article 19(2) to ki koise je ei gita provision je sovereignty integrity of India security of the state political order decency morality or defamation contempt of court incitement of to an offense aru amar jikhini dholok foreign relation ase so the hekhini effect nokorake ami ki kobo lebo freedom of speech and expression to execute kobo lebo thik ase so gotike eta provisions kita ki ase jigita logot eta dholok eta debate cholise hetu hoise section 69A jidu koise je blocking access to online content to gotike jodi kisuman content dholok malicious hoy ba it contradictory to the article 19(2) tetiale hetu ki kobo block koribo paribo thik ase so gotike etu ase aru 79 to case je safe harbor protection for the intermediates so gotike hekhini bostu amak provide kora goise okay so gotike judicial precedent Shreya Singhal case to kotha koise je struck down 6966A jitu arbitrary censorship or kotha koa hoise je censorship to arbitrary hobo noibo thik ase so gotike hetu logical hobo laibo arbitrary mane je discretionary power to khub beshi ase je ji mon ja thake goise so logical nohoy kintu eta koise je he illogical censorship koibo noibo thik ase so gotike it promote article 19(1)a je tumi online ot jikunu dhonok ki koiba je freedom of speech to get promote koise kintu upheld section 69A but with procedural safeguards ঠিক আছে সো গতিকে 69A এটুক মানে আপহেল কৰিছে কাৰণ কি কেলে কাৰণ কি হেতুৱে ব্যালেন্স কৰিব যদি কোনোবাই 66A আন্ডাৰ যদি ফ্ৰীডম অফ স্পিচ টু যদি ওভাৰ ধলক ইউটিলাইজ কৰে যদি ব্ৰিচ কৰে তেতিয়াহলে কি হ'ব আৰ্টিকেল 69A টু কি কৰিব বা সেকশন 69A টু অফ দা IT Act মানে এনফোর্স কৰিব আৰু সেই পাৰ্টিকুলাৰ কন্টেন্টক আমি কি কৰিম ব্লক কৰি দিম to access to from online sources so clarification of 79 is that intermediaries can only remove content if there is a court order or government notification এটা intermediary মানে কোন হয় intermediary হৈছে যে যিবু প্ল্যাটফর্ম হয় for example Twitter which is now called X for example Instagram for example this Facebook so তাত বা YouTube so ইয়াত কি হৈছে যে যেনিবা X কোনবা এজন মানুহ আছে for person say M so তেও কিবা এটা খুব মানে derogatory বা এটা misleading statement এটা দিলে in the Twitter for example ঠিক আছে so এতিয়া হে যেটো স্টেটমেন্ট আছে হে স্টেটমেন্টটো প্ৰকাশ হল গো টুইটাৰ so টুইটাৰ ইজ ৰেসপন্সিবল টুইটাৰ ইজ ইন্টাৰমিডিয়েৰি so সেকশন 79 ৰ আন্ডাৰ কি হৈছে যদি মানে কোৰ্টৰ এটা অৰ্ডাৰ যদি দিয়ে তেতিয়ালে ইন্টাৰমিডিয়েৰি কি কৰিব হে কন্টেন্টটো ৰিমুভ কৰি দিব ঠিক আছে so আপোনাৰ কন্টেন্টটো টুইটাৰ পৰা নাইকিয়া হৈ যাব তো কিন্তু হেতু তেতিয়াহে হ'ব যেতিয়া মানে গভৰ্ণমেণ্টে এটা নটিফিকেশন দিব লাগিব নহবা কোৰ্ট অৰ্ডাৰ এটা ওলাব লাগিব ঠিক আছে so এটো আমি কি কৈছো যে মানে আৰবিট্ৰাৰী সেন্সৰশিপটোক আমি ধলক prohibit কৈছো এইখিনি ঠিক আছে সো এইখিনি বস্তু ইম্পৰ্টেন্ট হয় পলিটিক্যাল গভৰ্নমেন্ট পার্সপেক্টিভ আমি চাইছো ইকোনমিক পার্সপেক্টিভটো আমি চাইছো ঠিক তেনেকৈ এথিক্যাল এন্ড সোশ্যাল পার্সপেক্টিভটো ইয়াত ইম্পৰ্টেন্ট হয় এইটো ক্ষেত্ৰত আপোনালোকে কি হ'ব এথিক্যাল পার্সপেক্টিভটোহে আপোনালোকে বহুত ক্ষেত্ৰত ইউজ কৰিব পাৰিব তো যে বেলেগ বেলেগ কান্ট্ৰিত কি কি ইউজ হৈছে এইখিনি আমি দেখুৱাইছো তো ইন্ডিয়ান এক্সপ্ৰেছত আৰু এটা ধুনীয়া আৰ্টিকল লাইছে ৰিলেটেড টু সায়েন্স এন্ড টেকনলজি why scientists were surprised to find life under Antarctic
সেলফ সো আমি গম পাইছোঁ যে এণ্টাৰ্কটিক সেলফৰ ভিতৰতো লাইফ পাইছে ঠিক আছে সো গতিকে সেইকাৰণে আমি সাইন্টিষ্টখিনি কিয় ইমান আচৰিত হৈছে এইটো কথা কৈছে যে ইমান এটা মানে ইনহস্পিটেবল এটা মানে এটমস্ফিয়াৰটো এটা মানে সাৰাউণ্ডিংটো লাইফ কেনেকৈ এক্সিষ্ট কৰিব পাৰে ঠিক আছে সো গতিকে এইখিনি বস্তু আমি চাইছোঁ যে সাইন্টিফিক পাৰ্সপেক্টিভটো ইয়াত কি আছে কোনকেইটা স্পেচিছ আমি পোৱা গৈছে ঠিক আছে ইম্পেক্ট অফ আইচবাৰ্গ ব্ৰেক এৱে সো ঠিক তেনেকৈ এগ্ৰিমেণ্টখিনি আমি চাইছোঁ এণ্টাৰ্কটিক ট্ৰিটি কথা ইয়াত কোৱা গৈছে আৰু জিঅ' পলিটিকেল ইছ্যুজখিনি ইয়াত আমি ব্যাখ্যা কৰিছোঁ অ'কে লেটছ মুভ এহেড যে 5 থিংছ ট্ৰাম্প মেড গ্ৰেট এগেইন অ'কে সো গতিকে ইয়াত ট্ৰাম্পৰ কথা কোৱা গৈছে যে 5টা পইণ্ট ইয়াত কোৱা গৈছে যে জিঅ' পলিটিকেল এনালাইচিছ এটা দিছোঁ যে কেনেকৈ যে নেভিগেটিং দ্য ফ্ৰেগমেণ্টেড গ্ল'বেলাইজেশ্যন এণ্ড দ্য ৰাইজ অফ এ মাল্টিপোলাৰ ৱৰ্ল্ড সো গতিকে দ্য ডিক্লাইন অফ ট্ৰেডিশ্যনেল গ্ল'বেলাইজেশ্যন এণ্ড দ্য ছেকেণ্ড এৰা অফ ট্ৰেড ৱাৰ সো গতিকে ৰাইজ অফ প্ৰটেকশ্যনিজিম আমি দেখিছোঁ ইকনমিক নেশ্যনেলিজিম যে ট্ৰেড বেৰিয়াৰ্ছ এণ্ড ৰেচিপ্ৰকেল টাৰিফৰ কথা কোৱা গৈছে ইণ্ডাষ্ট্ৰিয়েল পলিচি ৰিভাইভেল ইণ্ডিয়াৰ ষ্ট্ৰেটেজিটো কি হ'ব সেইটো ইম্পৰ্টেণ্ট হয় এইটো মানে ইণ্টাৰনেশ্যনেল মিলিউড সো গতিকে ঠিক তেনেকৈ এটা বেটেল ফৰ দ্য টেকনলজি ছুপাৰমেচি সো আমি দেখিছোঁ যে ডিপ চিকটো লোৱাৰ লগে লগে এভৰিথিং ইজ ছাৰপ্ৰাইজড হয়নে নহয় সো গতিকে এতিয়া AI ৰিলেটেড ধৰি লওক টেকনলজি বা যিখিনি ধৰি লওক ইমাৰ্জিং টেকনলজিজ এই টেকনলজিত কাৰ হেজিমনি হ'ব সেইটো এতিয়া কি হৈছে যে চৰ্চাত আছে সো গতিকে এনাৰ্জি জিঅ'পলিটিক্স এণ্ড গ্ৰীণ ট্ৰানজিশ্যন সো গতিকে এনাৰ্জি ট্ৰানজিশ্যনৰ কথা কৈ আছে যে এনাৰ্জি ট্ৰানজিশ্যনৰ কাৰণে আমাৰ ইম্পৰ্টেণ্ট হৈছে ক্ৰিটিকেল মিনাৰেলছ সো গতিকে এই ক্ৰিটিকেল মিনাৰেলছখিনি কোনখন দেশে মানে হাৰ্নেছ কৰিব বা এই ক্ৰিটিকেল মিনাৰেলখিনি কাৰ মানে হেজিমনি থাকিব বা কাৰ ডমিনেঞ্চত থাকিব সেইটো এটা আমাৰ আজিৰ দিনত কি হৈছে যে এটা মানে কম্পিটিশ্যন হৈছে ঠিক তেনেকৈ ব্ৰেকডাউন অফ গ্ল'বেল গভাৰ্নেন্স এণ্ড ইণ্ডিয়াছ ডিপ্ল'মেটিক ৰোল সো গতিকে ইৰ'শ্যন অফ মাল্টিলেটাৰেল ইনষ্টিটিউশ্যন যেনেকৈ আমি কৈছোঁ যে ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছ WTO হওক ঠিক তেনেকৈ পেৰিছ ক্লাইমেটিক ডিল হওক এইবিলাকৰ পৰা US উইথড্ৰ হৈছে অ'কে সো গতিকে এইখিনি ইম্পৰ্টেণ্ট হয় সো লেটছ মুভ হেড ইণ্ডিয়া পিভট ইন এ টাইম অফ গ্ৰেট গ্ল'বেল চাৰ্ণ অ'কে সো গতিকে ইয়াত কৈছে যে ইণ্ডিয়া ইজ এ ফ্ৰেগমেণ্টিং ৱৰ্ল্ড অৰ্ডাৰ ষ্ট্ৰেটেজিক চেলেঞ্জেছ এণ্ড অপৰচুনিটিজ কি আছে আমি সেইখিনি কোৱা গৈছে আগৰ আৰ্টিকলটো এইটো ধৰি লওক এটা কণ্টিনিউটি বুলি ক'ব পাৰি সো গতিকে নিউ এৰা অফ জিঅ' পলিটিকেল কম্পিটিশ্যন ঠিক তেনেকৈ জিঅ' পলিটিকেল এনাৰ্জি শ্বিফ্ট যিটো হৈছে সো গতিকে কলাপছ অফ গ্ল'বেল গভাৰ্নেন্স কামিং ডেকেডছ সো ইণ্ডিয়া মডেলটো কি টেম্পলেট ফৰ দ্য ফিউচাৰ ঠিক আছে নেভিগেটিং এ নিউ ৱৰ্ল্ড অৰ্ডাৰ সো গতিকে লেটছ মুভ হেড ক্লিয়াৰ দ্য ক্লাউড অভাৰ জুডিচিয়াৰী সো গতিকে আমি গম পাইছোঁ যে ৰিচেণ্টলি আমি কি দেখিছোঁ যে য়শৱন্ত বৰ্মা নামৰ যিজন ধৰি লওক হাইকোৰ্ট জাজ অফ দিল্লী চ' তেওঁৰ ঘৰত ছাডেনলি দ্য ফায়াৰ হেজ ব্ৰক আউট আৰু ৱেন ফায়াৰ ব্ৰিগেডছ অৰ ফায়াৰ ফাইটাৰ্ছ হেজ এটেম্পটেড টু extinguish that fire they have suddenly discovered some large amount of cash so গতিকে ইয়াৰ পৰা আমি কি গম পাইছোঁ যে যিটো ধৰি লওক জুডিচিয়াৰী আছে জুডিচিয়াৰী তেতিয়াহ'লে ইণ্টিগ্ৰিটি নাই ক'ৰ পৰা আহিলে আজিৰ দিনত ধৰি লওক এইটো কোৱা নাই যে ইণ্টিগ্ৰিটি নাই চ' কিন্তু এইটো এটা মেটাৰ অফ কুৱেশ্যন হয় যে হাউ দোজ মানিজ কেন বি ডিছকভাৰ্ড আনআৰ্থেন ইন দ্য হাউচ অফ এ জাজ অফ দ্য হাই কোৰ্ট চ' হয়নে নহয় চ' গতিকে আমি তেতিয়াহ'লে চ' গতিকে ইমিডিয়েটলি তেওঁ কি কৰা গৈছে যে এলাহাবাদ হাইকোৰ্টলৈ ট্ৰেন্সফাৰ কৰা গৈছে চ' গতিকে জাজেছৰ মাজত যিটো আনএকাউণ্টেবিলিটি আছে ঠিক তেনেকৈ ট্ৰান্সপাৰেঞ্চিৰ অভাৱ আছে তেওঁলোকে এপইণ্টমেণ্ট ইজ বিন ডান বাই দ্য জাজেছ ইটছেল্ফ যিটোক আমি কলেজিয়াম ছিষ্টেম বুলি কওঁ চ' গতিকে সেই কলেজিয়াম ছিষ্টেমটো যিটো প্ৰ'এক্টিভ ৰোল হ'ব লাগিছিলে ট্ৰান্সপাৰেঞ্চি থাকিব লাগিছিলে সেইটো খুব ইম্পৰ্টেণ্ট হয় ঠিক আছে চ' গতিকে এইটো বস্তু আপোনালোকে আহিব পাৰে ইয়াত এথিকেল যদি কিবা ধৰি লওক আপোনালোকৰ থাকে মানে কুৱেশ্যনছ যে প্ৰভিটি ইণ্টেগ্ৰিটি চ' তাত আপোনালোকে এইটো এটা এক্সাম্পল লিখিব পাৰে কেলে কাৰণ কি এথিক্সৰ পেপাৰখনত আমি এক্সাম্পলবোৰ সাধাৰণতে কাৰেণ্ট এফেয়াৰ্ছৰ পৰা ডেৰাইভ কৰিব লাগে সব ধৰণৰ মানে আৰ্টিকল আমি হিষ্ট্ৰী সব ধৰণৰ আৰ্টিকল আমি পাষ্ট ৰেফাৰেঞ্চ দিলে কি হ'ব যে এক্সামিনাৰ ভাবিব যে ই কাৰেণ্টত যি হৈছে একো নাজানে তেনেকৈ ধৰি লওক কেইদিনমানৰ আগত আমি কি দেখিলোঁ যে ৰাইনা ৰাও নামৰ যিগৰাকী ষ্টেপ ডটাৰ আছিলে অফ এন DGP লেভেল পুলিচ অফিচাৰ তেওঁ গ'ল্ড স্মাগলিঙত হৈছে চ' গতিকে সেইটো আমি এথিক্সত লগাব পাৰোঁ ঠিক তেনেকৈ এইটো লিখাব পাৰোঁ এইটো এটা ডাঙৰ কথা মানে যে ইমান পইচা কেনেকৈ ওলালে তোমাৰ ঘৰত হয়নে নহয় চ' এনেই যদি এইটো বেলেগ এটা পলিটিকেল বা এক্সিকিউটিভ বা লেজিছলেচাৰ এজনৰ ঘৰত যদি MP এজনৰ ঘৰত যদি ওলালেহেঁতেন ন আজি হাহাকাৰ লাগিলেহেঁতেন কিন্তু ধৰি লওক জাজ এজনৰ ওচৰত ওলাইছে চ' গতিকে তেওঁ অকল ট্ৰান্সফাৰ দি থৈ দিছে চ' গতিকে তেওঁ এতিয়ালৈকে এৰেষ্ট নাই হোৱা বা তেওঁলোকৰ ধৰি লওক মানে লিগেল একশ্যন একো ওলাই হোৱা হয় যে জাজ এজনৰ ডাইৰেক্ট মানে কি মানে ধৰি লওক তেওঁক এৰেষ্ট কৰিব নোৱাৰে কিন্তু পাৰ্লিয়ামেণ্টত কালি ধৰি লওক এইটো ওলাইছে যে ৰাজ্যসভাই কৈছে যে
ইয়াৰ ওপৰত ধৰি লওক এটা কি হৈছে ইম্পিচমেণ্ট এটা মোশ্যন হয়তো তেওঁলোকে উলিয়াব পাৰে ঠিক আছে কাৰণ সো গতিকে হেতু গুণা কথা চলি আছে যদি কলেজিয়ামে কো ধৰণৰ ষ্টেপ নলয় ওকে সো গতিকে হেতু তিথলে হিষ্ট্ৰীত প্ৰথমবাৰ কাৰণ হ'ব কাৰণ কি আজিলৈকে ইণ্ডিয়াত কোনো এজন জাজকে আমি কি কৰা নাই ইম্পিচ কৰা নাই ওকে সো গতিকে আৰু আমি সেই প্ৰসেছটো জানিব লাগিব যে জাজক ইম্পিচ কৰিবৰ কাৰণে কি কৰিব লাগিব সো বোথ দা সুপ্ৰিম কোৰ্ট আৰু হাই কোৰ্টৰ জাজক ইম্পিচ কৰা একেটা প্ৰসিডিউৰ হয় সো বুজি পাইছে সো গতিকে তাৰ কাৰণে আমাক ধৰি লওক স্পেচিয়েল মেজৰিটি লাগিব ইন বোথ দা হাউসেছ অফ পাৰ্লিয়ামেণ্ট সো গতিকে ব্ৰডাৰ ক্ৰাইসিস কি আছে জুডিশিয়েল ক্ৰেডিবিলিটি ইনষ্টিটিউচনেল ট্ৰাষ্ট সো গতিকে দ্য ৰোল অফ জুডিচিয়াৰী ইন প্ৰটেক্টিং ডেমক্ৰেসি সো গতিকে জুডিচিয়াৰীৰ ওচৰত সাংঘাতিক ধৰণৰ দায়িত্ব আছে সো গতিকে সেই জুডিচিয়াৰীৰ ভিতৰতে যদি ধৰি লওক ক্ৰেডিবিলিটি ট্ৰাষ্ট integrity এইবিলাকৰ যদি ল্যাপস দেখা যায় তেলে it is a matter of concern for not only our democracy for the larger interest of the society as well হনে নহয় সো গতিকে আৰ্জেন্ট অ্যাকশন ৰিকোয়াৰ্ড কি অ্যাকশন দৰকাৰ হ'ব এখিনি আমি কোৱা গৈছে ওকে আজি কাৰণে ইমানে আছিল হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট us know in the comment section thank you